গ্রাম্য পথ নহয় 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰৱস্থায় এতিয়া চিন্তিত কৰি তুলিছে উজনি নামনিৰ ৰাইজক জৰহাটৰ পৰা শিৱসাগৰলৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সারিলেন যুক্তভাৱে নিৰ্মাণৰ নামত এতিয়া সৰম যেন বহুৱালি প্ৰদৰ্শন কৰা হৈছে পথ নে পথাৰ আপুনি ধৰিব নোৱাৰিব 2014 চনতে জৰহাটৰ পৰা সারিলেন যুক্ত ঘাইপথ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছিল কিন্তু NHIDCLৰ গাফিলতিৰ বাবে বহুকেইটা বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠানে এনে অৱস্থা কৰিলে ঘাইপথটোৰ পথৰ মাজত সৃষ্টি হোৱা প্ৰকাণ্ড প্ৰকাণ্ড গাঁতসমূহত দৈনিক সংঘটিত হৈছে দুৰ্ঘটনা বিধ্বস্ত পথৰ বাবে যাতায়াতৰ ক্ষেত্ৰত চৰম সমস্যাত ভুগিছে দূৰ দূৰণিৰ যাত্ৰীসকলে ৰাষ্ট্ৰীয় ঘাইপথৰ এই দুৰৱস্থা আমি এই মুহূৰ্তত দেখুৱাইছো আপোনালোকক 2014 চনৰ পৰা কাম হাতত লোৱা হৈছে কিন্তু চৰম যেন বহুৱালি প্ৰদৰ্শন কৰা হৈছে ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত পথৰ ওপৰত এনেদৰে বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় ঘাইপথত হাঁহ চৰাৰ দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে জমৰ যাতনা ভোগ কৰিবলগীয়া হয় যোৰহাটৰ পৰা শিৱসাগৰ অভিমুখে গ'লে বা শিৱসাগৰৰ পৰা যোৰহাট অভিমুখে অহা যাত্ৰীসকলে বছৰ বছৰ ধৰি জমৰ যাতনা ভোগ কৰি আহিছে কিন্তু আজি পৰ্যন্ত পথ সম্পূৰ্ণৰূপে হৈ উঠা নাই নিৰ্মাণ এতিয়া সম্পূৰ্ণ হৈ উঠা নাই এয়া চাওক পথৰ মাজত কি প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে যি প্ৰকাণ্ড এই গাঁতসমূহত বহু সময়ত দুৰ্ঘটনাত পতিত হৈছে বহু বাহন এয়া পথ নে পথাৰ এটা ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা চাওক এয়া নিউজ 18 অসম নৰ্থ ইষ্টত এক্সক্লুচিভ ভিজুৱেলছ এই মুহূৰ্তত আমি দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথ নে ৰসাতলে যোৱা পথ এয়া ৰাষ্ট্ৰীয় ঘাইপথত পুখুৰী সদৃশ গান এজাক বৰষুণতে ডুব যায় অসমৰ ৰাষ্ট্ৰীয় ঘাইপথ যোৰহাট শিৱসাগৰত ৰাষ্ট্ৰীয় ঘাইপথৰ নামত এই মৰণফাণ্ডৰ সৃষ্টি হৈছে হাইৱে মানে যেন এতিয়া নো ৱেত পৰিণত হৈছে এয়া হাইৱেৰ নামত নো ৱে কাৰণ এই পথেৰে আপুনি যাতায়াত কৰিলে জমৰ যন্ত্ৰণা ভোগ কৰিবই লাগিব ৰাষ্ট্ৰীয় ঘাইপথৰ গাঁতত আৱদ্ধ হৈ পৰে ট্ৰাকসমূহে য'ত আৱদ্ধ হৈ পৰে এবাৰ ভাবক এই সৰু চাৰিচকীয়া বাহনসমূহৰ কি দুৰৱস্থা হ'ব এই পথেৰে চলাচল কৰিলে এয়া চাওক টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পথ ৰাষ্ট্ৰীয় ঘাইপথৰ নামত চৰম বহুৱালী 2014 চনৰ পৰা নিৰ্মাণ কাৰ্য চলিয়েই আছে কিন্তু আজি পৰ্যন্ত আজি কুপতি সম্পূৰ্ণ হৈ নুঠিল ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত সৃষ্টি হোৱা এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতত এতিয়া হাঁহ চৰিছে বহু পথ দুৰ্ঘটনা সংঘটিত হৈছে এই সময়ছোৱাত বহু লোকে জীৱন হেৰুৱাইছে বহু লোক চিৰদিনৰ বাবে ঘূনীয়া হৈছে এই পথছোৱাত এজাক বৰষুণ দিলেই এনেকুৱা এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় এনেই অস্বাভাৱিক পৰিস্থিতি ৰাষ্ট্ৰীয় ঘাইপথৰ আৰু এজাক বৰষুণত এই পৰিস্থিতিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰে য'ত প্ৰকাণ্ড প্ৰকাণ্ড ট্ৰাকসমূহে ইয়াত ফচি ৰ'বলগীয়া হয় আৰু এই চাৰিচকীয়া সৰু বাহনসমূহৰ দুৰ্গতি নোহোৱা হয় এই পথটোৰে চলাচল কৰোঁতে এয়া চাওক হাইৱেৰ নামত যেন নো ৱে হাইৱে মানে যেন এতিয়া নো ৱেত পৰিণত হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথৰ গাঁতত আৱদ্ধ হৈ পৰে ট্ৰাক অন্যান্য যান বাহন ৰাষ্ট্ৰীয় ঘাইপথত চৰে এতিয়া হাঁহ যোৰহাট আৰু শিৱসাগৰৰ মাজৰ এই ঘাইপথ চোৱাই জমৰ যন্ত্ৰণা দি আহিছে ৰাইজক আমি দুগৰাকীকৈ সাংবাদিকৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ যোৰহাটৰ পৰা আমাৰ সৈতে আছে দিগন্ত হাজৰিকা সমান্তৰালকৈ শিৱসাগৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰদীপ গগৈ দিগন্ত প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ ৰাষ্ট্ৰীয় ঘাইপথে এনেদৰে জমৰ যন্ত্ৰণা দি আহিছে ৰাইজক বছৰ বছৰ ধৰি 2014 চনতে নিৰ্মাণ কাৰ্য আৰম্ভ হোৱা পথ আজি পৰ্যন্ত কিন্তু সম্পূৰ্ণ হৈ নুঠিল আপুনি অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে হাইৱে নে নো ৱে এই কথাটো এতিয়া সন্দেহজনক হৈ পৰিছে এই মুহূৰ্তত যদি আমি এটা কথা আপোনাক অৱগত কৰোঁ জয়ন্ত নিউজ 18ৰ দৰ্শকক যদি আপুনি শিৱসাগৰৰ পৰা যোৰহাটলৈ এগৰাকী ৰোগী লৈ আহে এম্বুলেঞ্চত তেতিয়া আমি জানো যে জৰুৰীকালীন অৱস্থাত এম্বুলেঞ্চে যেতিয়া এগৰাকী ৰোগী লৈ আহে তেতিয়া কিন্তু সেই ৰোগীগৰাকীক সোনকালে যাবৰ কাৰণে পথ এৰি দিয়া হয় কিন্তু অতি দুৰ্ভাগ্যজনক কথা এতিয়া আপোনাৰ পথ নে পথাৰ ধৰিব নোৱাৰে এজন ৰোগী লৈ যাওঁতে এম্বুলেঞ্চৰ চালকে
কেবল মাত্র বিশ পঁচিশত যাবলগীয়া হয়। মোৰ লগত আছে কেইবাগৰাকীও বিষয়ববীয়া আছে, আছুৰ এগৰাকী যোৰহাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আছে, তেওঁলোকে ইতিমধ্যে এই পথটোৰ দুৰৱস্থাক লৈ বাৰম্বাৰ অভিযোগ কৰি আহিছে, প্ৰশাসনক অভিযোগ কৰি আহিছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, পথৰ দুৰৱস্থা ইতিমধ্যে দেখিছে, পথৰ মাজত হাঁহ চৰিছে আৰু দৈনিক সংঘটিত হৈছে দুৰ্ঘটনা, কি ক'ব? হয়, যোৰহাট তথা উজনি অসমৰ কাৰণে এটা আশাৰ প্ৰকল্প আছিল যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথলৈ উন্নীতকৰণ কৰা হ'ব, আৰু এই আশাৰ প্ৰকল্প কিন্তু ৰাইজৰ কাৰণে এতিয়া হতাশাৰ কাৰণ হৈ পৰিছে। কেন্দ্ৰীয়ত বিজেপি চৰকাৰ অহাৰ পিছত তেওঁলোকে ধামধুমেৰে ঘোষণা কৰিলে যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথলৈ উন্নীতকৰণ কৰা হ'ব। তাৰ পৰৱৰ্তী সময়ত কামৰ আৰম্ভ হ'ল, বিভিন্ন কোম্পানী আহিছে আৰু গৈছে। ৰাষ্ট্ৰীয় প্ৰকল্প এটা নিৰ্মাণৰ নামত যোৰহাটত কেৱল মাত্ৰ লুটপাট চলাৰ বাহিৰে অন্য একোৱেই হোৱা নাই। তাৰ ফল যোৰহটীয়া ৰাইজে, উজনি অসমৰ ৰাইজে এই পথচাৰিয়ে দুৰ্ভোগ ভুগিব লগা হৈছে। যি সময়ত NHDCLৰ তত্বাৱধানত সম্পূৰ্ণ এই ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম, মেৰামতিৰ কাম চলি আছে, NHDCLৰ যিসকল দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী আছে, এই বিষয়া কৰ্মচাৰীসকলৰ বিষয়ে আমি কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াক লিখিতভাৱে অভিযোগ দিছোঁ। সমান্তৰালভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো এই কামৰ বিসংগতিপূৰ্ণ কাম সম্পৰ্কে আমি অৱগত কৰিছোঁ, কিন্তু তেওঁলোকৰ আজি পৰ্যন্ত সৎসাহস নহ'ল এই দুৰ্নীতিগ্ৰস্ত অকমান্য বিষয়া কৰ্মচাৰীসকলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে, যাৰ ফলত আচলতে পথচাৰীয়ে দুৰ্ভোগ ভুগিব লগা হৈছে। যোৱা 31 মে' তাৰিখে আমি সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী ঘোষণা কৰিছিলোঁ। 2 জুন তাৰিখে NHDCLৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ। তাৰ পৰৱৰ্তী সময়ত জিলা উপায়ুক্তৰ মধ্যস্থতাত আমাৰ সৈতে আলোচনা হৈছিলে, NHDCLৰ কৰ্তৃপক্ষ আছিলে, নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছিলে, কিন্তু খুব আমি এটা কথাই আচলতে আলোচনা সিদ্ধান্ত হৈছিল যে যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ যিটো দুৰৱস্থা, এইটো পূৰ্বৰ যিবোৰ বিসংগতি আছে, এই বিসংগতিসমূহ আঁতৰাই যাতে ৰাষ্ট্ৰীয় ঘাইপথটো শীঘ্ৰে মেৰামতি কৰে আৰু নিৰ্মাণ কৰে তাৰ কাৰণে আমি দাবী জনাইছোঁ। সেইমতে মেৰামতি হৈছিলে আৰু যিটো কোম্পানী আচলতে নতুনকৈ নিৰ্মাণ লাভ কৰিছে, সেই কোম্পানীটোৱে কেৱল মাত্ৰ বৰষুণৰ অচিলা লৈ, বাৰিষাৰ অচিলা লৈ আচলতে কামটোৱে আচলতে গোটেই বেমেজালি কৰিছে। গতিকে আমি অসম চৰকাৰক এইখিনিতে দাবী জনাইছোঁ, গোটেই বিষয়টোত তেওঁলোকে হস্তক্ষেপ কৰিব লাগে আৰু ৰাষ্ট্ৰীয় ঘাইপথটো বিসংগতিবিহীন আৰু আশাবিহীনভাৱে যাতে খৰতকীয়াকৈ নিৰ্মাণ হয় তাৰ কাৰণে কিন্তু তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা, জয়ন্ত চাওক, এই পথটোৰ মেৰামতিৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহুবাৰ আচলতে ঠিকাদাৰী প্ৰতিষ্ঠানক অৱগত কৰিছিলে আৰু সমান্তৰালভাৱে এই পথটো নিৰ্মাণৰ কাৰণে প্ৰশাসনে বাৰম্বাৰ ঠিকাদাৰী প্ৰতিষ্ঠানক অৱগত কৰিছে, কিন্তু কোনো ধৰণৰ ব্যৱস্থা নলয়। আৰু এগৰাকী ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, এই পথৰ যিটো দুৰৱস্থা, এই দুৰৱস্থাক লৈ সদায় প্ৰতিগৰাকী পথচাৰীয়ে আজি দুৰ্ভোগ ভুগিব লগা হৈছে, অকণমান এইফালে চাই ক'লে ভাল হ'ব। চাওক, এই যিটো 4-লেনযুক্ত পথৰ নিৰ্মাণৰ কাম আছিলে, আজি 7 বছৰ একো কাম আগনাবাঢ়িলে, গতিকে এইটোক লৈ পেলাই আমাৰ ৰাইজমেল হৈছে, জাতীয় সংগঠনবিলাকে ডিমাণ্ড দিছে, তথাপিতো এই কামখিনি কৰি দেখুওৱা নাই আজিলৈকে। যেতিয়া মাটি অধিগ্ৰহণ কৰিলে যে 7 বছৰ হৈ গ'ল, ছাইডত ঘৰবিলাক চব পকীকৰণ হৈ গ'ল সকলো ঘৰ, কিন্তু পথটো আজিলৈকে নহ'ল। যে কেইটামান নলা বনাল তাকো বিসংগতি হ'ল, আজি সেই নলাকেইটা অত্যন্ত বিসংগতিপূৰ্ণ। আৰু এনেদৰে ৰাইজৰ সৈতে যেন খেল খেলিছে এইসকল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান বা এইসমূহ কাৰ্যক লৈ এতিয়া তীব্ৰ ক্ষোভ প্ৰকাশ কৰা হৈছে। দিগন্ত, আপুনি সংযুক্ত হৈ থাকক, শিৱসাগৰলৈ যাম। শিৱসাগৰত আছে এই মুহূৰ্তত আমাৰ সাংবাদিক প্ৰদীপ গগৈ। প্ৰদীপ, ৰাইজৰ তীব্ৰ প্ৰতিক্ৰিয়া বিগত সময়ছোৱাটো আমি দেখি আহিছোঁ, কিন্তু 7 বছৰ উকলি গ'ল, আজি পৰ্যন্ত এই পথছোৱা মেৰামতি কৰা নহ'ল। ৰাষ্ট্ৰীয় ঘাইপথ নে ৰসাতলে যোৱা পথ, এই প্ৰশ্ন এই মুহূৰ্তত। হয় জয়ন্ত, মই পোনপ্ৰথমে News18ৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে জাজিৰ পৰা ডিমৌলৈকে 44 কিলোমিটাৰ আৰু ডিমৌৰ পৰা ডিব্ৰুগড়লৈকে প্ৰায় 60 কিলোমিটাৰ যোৰা এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথছোৱা অতি বৰ্তমান বিধ্বস্ত হৈ পৰিছে। মই দৃশ্য দেখুৱাইছোঁ বৰ্তমান শিৱসাগৰৰ, এইবিলাক আপুনি News18ৰ দৰ্শকসকলে মন কৰক যে এয়া হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। ইয়াত যদিহে বৰষুণ দিয়ে একাঁঠু পৰ্যন্ত পানী হয়, মানুহে ধৰিব নোৱাৰে আচলতে কি এয়া পুখুৰী সদৃশ গাঁত এইবিলাক, আৰু যাৰ ফলত ইয়াত জনসাধাৰণ বাৰুকৰে জুৰুলা হৈছে। আৰু শিৱসাগৰৰ পৰা বিশেষকৈ ডিব্ৰুগড়লৈ অসম চিকিৎসা মহাবিদ্যালয়লৈ নিতৌ শ শ ৰোগী যায়, সেই ৰোগীসকলো নিয়াত অসুবিধা হৈছে। আৰু যিবিলাক অন্যান্য যাত্ৰীবাহী বাহন হওক বা সামগ্ৰিক কঢ়িওৱা বাহন হওক, সকলো বাহন বৰ্তমান ইয়াত এদিন অহা যোৱা কৰাৰ পিছতে তেওঁলোকে গাড়ী বন্ধ কৰিবলগীয়া হয়, কাৰণ কিবা নহয় কিবা এটা বেয়া হয়গৈ। কাৰণ
এই বৃহৎ বৃহৎ গাঁতসমূহত পৰি যান বাহনসমূহৰ যথেষ্ট ক্ষতি সাধন হৈছে। আৰু মই দুটামান জয়ন্ত তথ্য পোনপ্ৰথমে মই কেইটামান তথ্য উল্লেখ কৰিব বিচাৰিছোঁ। তাৰপিছতে ইয়াত বিভিন্নজন আছে দল সংগঠন, তেওঁলোকে ক'ব যে ইয়াত এই ৰাষ্ট্ৰীয় ঘাইপথটো চাৰি লেনযুক্ত কৰাৰ বাবে NHRDCLয়ে তেওঁলোকে তাৰপিছত ইয়াত যিটো GDCL আৰু VSD এই দুটা ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব দিছিলে 2021 চনৰ মাৰ্চত শেষ কৰিব লাগিছিলে চাৰি লেনযুক্ত পথৰ কাম, কিন্তু সেই কাম সম্পূৰ্ণ নহ'ল। 2019 চনত চাৰি লেনযুক্তৰ এই পথছোৱা জাজিৰ পৰা ডিমৌলৈকে নিৰ্মাণৰ কাম আৰম্ভ কৰিছিলে 2021 চনৰ মাৰ্চত শেষ কৰিব লাগিছিলে, কিন্তু 50% কামো নহ'ল। আৰু অতি লক্ষণীয় যে ইয়াত যি GDCL আৰু VSD এই দুয়োটা কোম্পানীক বৰ্তমান অপসাৰণ কৰা হৈছে, কিন্তু ইয়াৰ স্থানীয় যিসকল ঠিকাদাৰ সেইসকলে বৰ্তমানৰ 10 কোটিৰ অধিক টকা পাবলৈ আছে, আৰু যাৰ ফলত কামত এনেধৰণৰ ব্যাপক খেলি মেলি হৈছে। আৰু যোৱা 7 এপ্ৰিলত মিনিষ্ট্ৰী অফ ৰোড ট্ৰেন্সপৰ্ট এণ্ড হাইৱে বিভাগৰ যিগৰাকী সচিব আহিছিলে গিৰিধৰ আমানী ভ্ৰমণ কৰিছিলে, সেই সময়তো এই বিষয়ে অৱগত কৰা হৈছিলে, কিন্তু কোনো গুৰুত্ব নিদিলে। ইয়াত আছে বিভিন্নজন মটৰ শ্ৰমিক সন্থাৰ বিষয়ববী আছে, আপোনালোকে বহু গাড়ী চলে, কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে? নিশ্চয় আজি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আমাৰ জাজিৰ পৰা ডিমৌলৈ যিটো জৰাজীৰ্ণ অৱস্থা, ডিব্ৰুগড়লৈকে যিখিনি জৰাজীৰ্ণ অৱস্থা, আমাৰ গাড়ীসমূহ চলাত যথেষ্ট অসুবিধা। আজি যি কুঁৱা সদৃশ ঠায়ে ঠায়ে যি গাঁত, সেই গাঁতবিলাকত পৰি আমাৰ গাড়ীবিলাক এদিন বা দুদিন চলাৰ পিছত আকৌ পুনৰ মেৰামতি কৰিবলগীয়া হয়। আৰু যাত্ৰীসকলেও যিটো ডিব্ৰুগড়লৈ শিৱসাগৰৰ পৰা আমি 1.5 ঘণ্টা সময়ত পাইছিলোঁগৈ, আজি এই পথছোৱা মেৰামতি নকৰাৰ ফলত শিৱসাগৰৰ পৰা ডিব্ৰুগড়লৈ ইতিমধ্যে 3 ঘণ্টাৰ ওপৰ সময় লাগে। গতিকে এনেকুৱা এটা বেয়া পৰিস্থিতিত কি কাৰণত এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাতাসকলে ইমান লেহেমীয়া গতিত কাম কৰিছে, যিটো কাৰণে আজি জনসাধাৰণৰ লগতে বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে আমাৰ এই যাত্ৰীবাহী বাছৰ যিসকল মালিক বা শ্ৰমিকসকল, যিধৰণে চলিব লাগিছিল তেওঁলোকে কোনো ধৰণৰ উপায় নাই। আজি ডিব্ৰুগড়লৈ যাওঁতে তেওঁলোকে এই যিটো গাঁতত পৰা অৱস্থা গাড়ীবিলাকৰ, আজি যাত্ৰীসকলে ট্ৰেইনত যাবলৈ ধাৱমান হৈ গৈছে, বাছবিলাক অচল হৈ পৰাৰ এটা উপক্ৰম হৈছে, যাৰ ফলত আমি মটৰ শ্ৰমিকসকলৰ লগতে মটৰ মালিকসকল যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। এয়া মই পুনৰ দৃশ্য দেখুৱাইছোঁ, এইবিলাক হৈছে যিবিলাক ষ্টাৰ বাছ, এই বাছবিলাক যে ইয়াত ৰখাই থোৱা হৈছে, বৰ্তমানেও ইয়াত কেইবাখনো বাছ আছে, এই বাছবিলাক বিকল হৈ পৰি আছে, কাৰণ এদিন বা দুদিন অহা যোৱা কৰাৰ পিছত এই হাইৱে কাষত এনেদৰে পৰি আছে বিধ্বস্ত। কি ক'ব, আৰু এগৰাকী বিষয় আছে, গাড়ী বেয়া হৈ গৈছে, মানুহ যাব পৰা নাই। আমি অনুসূচীৰে যদি ছাত্ৰ সন্থাৰ তৰফৰ পৰা বিভিন্ন সময়ত অনুন্নয় বিনয় কৰা হৈছে যে যি সময়ত আমি চাইছোঁ বা দেখিছোঁ যে পথচাৰীসকলৰ সুৰক্ষা সুনিশ্চিত কৰিব পৰা নাই। আপুনি যিসকল গাড়ী আছে, গাড়ী চালকসকলে হওক বা গাড়ীসমূহে যাত্ৰীবাহী বাছবোৰে হওক, কিন্তু কোনো ক্ষেত্ৰত সুচল কৰিব পৰা নাই। এটা কথা আমি ক'ব বিচাৰিছোঁ যে দুটা যি কোম্পানীক NHDCLয়ে যি দুটা কোম্পানীক দিলে, সেই দুটা কোম্পানীয়ে স্থানীয় ঠিকাদাৰসকলৰ বহু পইচা দিবলৈ থকা পৰ্যন্ত কিন্তু সেই দুটা কোম্পানী ইয়াৰ পৰা উঠাৰ হ'ল, কিন্তু তাৰপিছতো কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে। ঘাইপথ প্ৰাধিকৰণে কুম্ভকৰণৰ নিৰ্দাত গৈছে যে আপোনাৰ পথচাৰীক সুৰক্ষা দিব পৰা নাই। ইমান ডাঙৰ এটা কোম্পানী হৈ NHDCLৰ নিচিনা এটা চৰকাৰী এটা বিভাগীয় যে চৰকাৰক যে গুৰুত্ব নিদিয়ে, ইয়াৰ যিসকল বিভাগীয় কৰ্তৃপক্ষ আছে সেইসকলে যে চৰকাৰক যে গুৰুত্ব নিদিয়ে ইয়াৰ পৰা এটা স্পষ্ট হৈ পৰিছে। এটা কথা আপুনি খুব মন কৰিবলগীয়া, ইয়াৰ পৰা যিসকল মেডিকেল কলেজলৈ যাবলগীয়া হয়, ইয়াৰ পৰা যিসকল যোৰহাট যাবলগীয়া হয়, বিভিন্ন ক্ষেত্ৰত যলৈ যাবলগীয়া কোনো নিৰ্ধাৰিত সময়ত কিন্তু কোনো উপস্থিত নহয়গৈ। দীপু কুমাৰ তাতে চাহ জনছাত্ৰ সন্থা কি ক'ব? অত্যন্ত দুৰ্ভাগ্যজনক আৰু লজ্জাজনক কথা, যিহেতু অসম চৰকাৰখনে যি উন্নয়নৰ ঢাক ঢোল বজাই থাকে, উন্নয়নৰ ঢাক ঢোল ইতিমধ্যে আপোনালোকে ডিব্ৰুগড়ৰ পৰা যি যোৰহাট আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যিটো অৱস্থা, এই অৱস্থাটো দেখিলে উন্নয়নৰ যি এই ফোপোলা স্বৰূপ, এই ফোপোলা স্বৰূপটো দেখা পৰে। যিহেতু আমি বিভিন্ন সময়ত বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰি অহাৰ স্বত্বেও কিন্তু চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব দিয়া আমি পৰিলক্ষিত হোৱা নাই। যিহেতু এই যিটো
বৃহৎ বৃহৎ এটা পুখুৰী সদৃশ মানে আমাৰ ৰাস্তা ঘাইপথৰ মাজত হৈ পৰিছে। কিন্তু বিভিন্ন সময়ত বিভিন্ন ধৰণৰ যাত্ৰীয়ে মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে, বিভিন্নজন ব্যক্তিয়ে কিন্তু চিৰদিনৰ কাৰণে পংগু হৈ যোৱাৰ আমি পৰিলক্ষিত হৈছোঁ। তাৰ পাছতো কিন্তু চৰকাৰখনে আজি তাৰিখলৈকে যিধৰণে পদক্ষেপ ল'ব লাগিছিলে পদক্ষেপ লোৱা আমি পৰিলক্ষিত হোৱা নাই, অত্যন্ত দুৰ্ভাগ্যজনক কথা। আমি বিভিন্ন দল সংগঠনে ইয়াৰ ওপৰত প্ৰতিবাদ কৰি আহিছোঁ আৰু অতি শীঘ্ৰে ইয়াৰ ওপৰত যদি চৰকাৰখনে ব্যৱস্থা গ্ৰহণ নকৰে আমি বিভিন্ন দল সংগঠনে কিন্তু ইয়াৰ ওপৰত বৃহৎভাৱে আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। হয় জয়ন্ত, তেওঁলোকে পুনৰ কাৰ্যসূচী ল'ব বুলি ঘোষণা কৰিছে। আৰু এটা এইখিনিতে উল্লেখ কৰি থওঁ, যিগৰাকী ভি এছ ডিৰ সঞ্চালক সঞ্জয় চৌধুৰী, সেই তেওঁ ইতিমধ্যেই ইয়াৰ পৰা পলায়ন কৰিছে। আৰু শিৱসাগৰৰ যি ঘিলাগুৰি নামৰ ঠাইখনৰ তাতে আছিলে জি এছ ডি আৰু ভি এছ ডিৰ কোম্পানী দুটাৰ এটা কাৰ্যালয়, সেই কাৰ্যালয়ত বৰ্তমান এটা বৃহৎ তলা ওলমি আছে আৰু তাৰ যিসকল কৰ্মচাৰী প্ৰদীপ, অৰ্থাৎ বহু তথ্য আছে, গাফিলতি কেনেদৰে কৰা হৈছে, এই 7-8 বছৰত গাফিলতি কোনে কেনেদৰে কৰিছে, বহু তথ্য মজুত আছে আৰু সেই তথ্যসমূহ এই মুহূৰ্তত আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে আমাক জনাইছে। মই পুনৰ আহিছোঁ দিগন্ত আপোনাৰ কাষলৈ, যিহেতু প্ৰদীপে আমাক জনাইছে কেনেকুৱা ধৰণৰ যমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে, যান বাহনসমূহৰ সঘনাই মেৰামতি কৰিবলগীয়া এটা পৰিস্থিতি, যথেষ্ট লোকচানৰ সন্মুখীন হৈছে। আৰু এই মুহূৰ্তত যিহেতু এটা বিষয় যে টোল গেটসমূহ স্থাপন কৰা হৈছে, টোল গেট স্থাপন কৰা হৈছে কিন্তু তাৰ পৰিৱৰ্তে কিন্তু অত্যন্ত এটা জৰাজীৰ্ণ ৰূপ ৰাষ্ট্ৰীয় ঘাইপথৰ, ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতি হোৱাই নাই আৰু তাতে কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত টোল গেট স্থাপন কৰা হৈছে। টোল গেটৰ জৰিয়তে ইতিমধ্যে চৰকাৰে ৰাজপথ ব্যৱহাৰৰ নামত কোটি কোটি টকা লাখ লাখ টকা তেওঁলোকে ৰাজহ সংগ্ৰহ কৰি আছে। কিন্তু ইতিমধ্যে আপুনি জ্ঞাত হৈছে যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো যোৰহাটৰ পৰা উজনিলৈ ডিব্ৰুগড়লৈ কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে। এই পৰ্যন্ত যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে এই পথছোৱাত 500টাকৈ ঠিকাদাৰী প্ৰতিষ্ঠান ইতিমধ্যে পলায়ন কৰিছে, তেওঁলোকে কাম যত সামান্য কাম কৰিয়ে তেওঁলোকে গুচি গৈছে। কিন্তু আমি এই গোটেই বিষয়বিলাক পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অৱগত কৰিছিলোঁ, তেখেতে তেতিয়া ইয়াত আহি নিৰ্মাণকাৰী প্ৰতিষ্ঠানক ধমক দিছিলে। তাৰ পৰৱৰ্তী সময়ত আমি বৰ্তমানৰ যিগৰাকী দক্ষ মুখ্যমন্ত্ৰী বুলি কোৱা হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেতকো আমি বাৰম্বাৰ এই কথাটো ৰাইজৰ স্বাৰ্থত আমি লৈ গৈছিলোঁ। তেওঁ এটা কথাই কৈছিল যে পথটো সঁচাই বেয়া হৈছে আৰু এই গোটেই কথাখিনি যিহেতু NHIDCLৰ ওপৰত ডিপেণ্ড কৰে, কেন্দ্ৰীয় চৰকাৰৰ লগত তেওঁলোকৰ সম্পৰ্ক আছে, ৰাজ্য চৰকাৰৰ লগত কোনো তেনেকুৱা লিংক নাই, কিন্তু তথাপিতো তেওঁ কেন্দ্ৰীয় চৰকাৰৰ যিগৰাকী গড়কাপ্তানী মন্ত্ৰী তেখেতৰ জৰিয়তে এই পথটো শীঘ্ৰে নিৰ্মাণ কৰিবৰ বাবে, খৰতকীয়া কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি তেওঁ আমাক জনাইছিলে। কিন্তু আজিৰ তাৰিখত আপুনি যদি চাই টিয়ক সমষ্টিৰ যিসমূহ টিয়ক নগৰৰ দোকান বা ব্যৱসায়িক প্ৰতিষ্ঠান, সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহলৈ যাব নোৱাৰা অৱস্থা আপুনি ইতিমধ্যে দৃষ্টান্তত দেখুৱাইছে। কোনো এখন দোকানলৈ এজন গ্ৰাহক যাব নোৱাৰে আৰু যাৰ পৰিণতিত এতিয়া গোটেই মই যিসমূহ বাছ আছে বা যিসমূহ ইয়াৰ পৰা পথচাৰী বা যান বাহনেৰে চলাচল কৰে, মই তেওঁলোকৰ পৰা কিছু প্ৰতিক্ৰিয়া ল'ম। যিহেতু এই স্থানৰ পৰা টিয়কৰ পৰা যোৰহাট নগৰলৈ আপোনাৰ যাবৰ বাবে 20 মিনিট প্ৰয়োজন হয়, কিন্তু আপোনাৰ এতিয়া এনেকুৱা পথৰ অৱস্থা 1 ঘণ্টা সময় প্ৰয়োজন হয়। এই যি মেজিকসমূহ দেখিছে, এই মেজিকসমূহে বহু মেজিক আচলতে পথৰ যি দুৰৱস্থা তাৰ কাৰণে বেয়া হৈ যায়। মই অকণমান আপোনাৰ ওচৰত দাদা, আপোনাৰ ইয়াৰ পৰা যোৰহাটলৈ যাবলৈ কিমান সময় লাগে, এতিয়া কিমান সময় দৰকাৰ হয়? আগতে এতিয়া 45 মিনিট লাগে, হয় এতিয়া 1.5 ঘণ্টা 2 ঘণ্টা লাগি দেই। আৰু দৈনিক গাড়ী বেয়া হয় নেকি? গাড়ী বেয়া হয় পাতি ভাগে গাড়ীবোৰ নট বল্টো কলকাতাহে যায় কিছুমান পাতি নট বল্টো। যোৰহাটলৈ সদায় অহা যোৱা কৰা হয়? প্ৰায় হয়। পথক লৈ কি ক'ব, অত্যন্ত বেয়া এইবিলাক এতিয়া চৰকাৰে ভালকে এতিয়া নজৰ নাৰাখে, কি কৰিব এতিয়া উপায় নাই, আমিতো এতিয়া কৈ একো কৰিব নোৱাৰিম, চৰকাৰৰ এইবিলাক দায়িত্ব। দিগন্ত, ইতিমধ্যে আমি দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক কেনেদৰে ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াতৰ নামত এনেদৰে চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে। চৰম দুৰ্ভোগৰ জীয়া ছবি এই মুহূৰ্তত টিভিৰ পৰ্দাত, News18ৰ পৰ্দাত দৰ্শকসকলে দেখিবলৈ পাইছে। দিগন্ত আৰু প্ৰদীপ দুয়োগৰাকীকে এই মুহূৰ্তত আমি বিদায় জনাম আৰু এয়াই হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰকৃত অৱস্থা, প্ৰকৃত দৃশ্য, য'ত এতিয়া পানী ঢাহ চৰিছে, পানীত যি পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে তাত মাছৰ সন্ধান কৰিছে হাঁহে,
এনেকুৱা এটা পৰিৱেশ এই মুহূৰ্তত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যোৰহাটৰ পৰা শিৱসাগৰৰ এই মাজৰ এই পথছোৱাত এতিয়া যাতায়াত মানে যেন এতিয়া এখন সংগ্ৰাম কৰিবলগীয়া হয়। আপোনাৰ যদি কঁকালৰ বিষ বা কঁকালৰ কিবা সমস্যা আছে তেতিয়াহ'লে ভাবক আপোনাৰ কেনেকুৱা এটা অৱস্থা হ'ব এই পথেৰে যাতায়াত কৰিলে। যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ বহু ৰোগী আহে শিৱসাগৰৰ পৰা আৰু সেই ৰোগীসকলৰ কেনেকুৱা এটা দুৰৱস্থা হয় এবাৰ ভাবক এই ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰিলে, য'ত আধা ঘণ্টাৰ বাদ এতিয়া 2-3 ঘণ্টা ধৰি যমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হয় এই পথেৰে যাতায়াত কৰিলে। কেইবাটাও ঠিকাদাৰী প্ৰতিষ্ঠানে পথ নিৰ্মাণৰ নামত এনেদৰে বহুৱালি প্ৰদৰ্শন কৰি আহি ৰাইজৰ জীৱনৰ সৈতে হেতালি খেলি আহিছে। পৰৱৰ্তী খবৰ মহানগৰীৰ এটি খবৰ মহানগৰীত